লোকসভা নিৰ্বাচনৰ যি প্ৰচাৰ আছে প্ৰচাৰ চলি গৈ আছে আৰু আমি বৰ্তমান উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ গান্ধী মৈদানত আৰু চাৰি তাৰিখে চাৰি মে' তাৰিখে বঙাইগাঁও জিলাৰ গান্ধী মৈদানত এখনি সভা সম্বোধন কৰিব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাকে লৈ পেলাই এতিয়া প্ৰস্তুতি চলি আছে দেখিবলৈ পাইছে প্ৰায় পেণ্ডেলৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু এক তাৰিখে এখনি ইয়াতে পদযাত্ৰা হ'ব য'ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা উপস্থিত থাকিব তাকে লৈ পেলাই প্ৰস্তুতি সভা দেখিবলৈ পোৱা গৈছে বিজেপি আৰু অগপৰ কৰ্মীসকলৰ মাজত আৰু তাৰ সমান্তৰালকৈ চাৰি তাৰিখে যিহেতু অসমৰ মুখ্যমন্ত্ৰী ইয়াতে আহিব সভা সম্বোধন কৰিব গান্ধী মৈদানত এতিয়া এক প্ৰকাৰ তৎপৰতা দেখিবলৈ পোৱা গৈছে উত্থপ্তপ উথপথপ পৰিৱেশৰ সৃষ্টি হৈছে আৰু অগপ বিজেপি কৰ্মীসকল কিন্তু তেখেতসকলে যথেষ্ট প্ৰস্তুতি চলাই আছে আৰু পেণ্ডেলৰ কাম চলি আছে অকণমান নিহদভাৱে জানিবলৈ যত্ন কৰিম আপোনাক স্বাগতম জনাইছোঁ আমি দেখিছোঁ যে প্ৰস্তুতি সভা আপোনালোকৰ চলিছে আৰু অসমৰ মুখ্যমন্ত্ৰী চাৰি তাৰিখে ইয়াতে সভা সম্বোধন কৰিব কেনেকুৱা ধৰণৰ প্ৰস্তুতি আছে বা কি কি কাৰ্যসূচী এইবুলি ৰাখিছে যিহেতু নিৰ্বাচন সমাগত সমগ্ৰ ভাৰতবৰ্ষৰ দৰে আমাৰ বঙাইগাঁও জিলাতো এইবাৰ পূৰা পৰিৱেশ আছে ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ ইউ পি পি এলৰ যি মিত্ৰজোঁট আছে এই মিত্ৰজোঁটৰ আমাৰ সন্মানীয় প্ৰাৰ্থী তিনি নম্বৰ বৰপেটা লোকসভাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু তেখেতৰ নিৰ্বাচনী প্ৰচাৰৰ অংশস্বৰূপে আমাৰ এই বঙাইগাঁৱৰ গান্ধী ময়দানত অহা চাৰি তাৰিখে বিজয় সংকল্প সমাৱেশ আয়োজন কৰা হৈছে ইতিমধ্যে হাজাৰ হাজাৰ মানুহৰ ইয়াত সমাগম হ'ব আমি ভাবিছোঁ যে বিছৰ পৰা পঁচিছ হাজাৰ মানুহেই ইয়াত সমবেত হৈ পেলাই আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হাত শক্তিশালী কৰাৰ কাৰণে ইয়াত সকলোৱে একত্ৰিত হ'ব আৰু যে পুনৰ যে আকৌ এবাৰ যে মোদী চৰকাৰ ইয়াত মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰৰ যিবোৰ শ্লোগান আছে তাক উঠুৱাই আগুৱাই লৈ যোৱাৰ কাৰণে সকলোৱে একত্ৰিত হ'ব আজি উন্নয়নৰ যি ধাৰা আজি কেন্দ্ৰীয় চৰকাৰখনে বা আমাৰ ৰাজ্যৰ চৰকাৰখনে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে হওক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি ধৰণৰ জন কল্যাণকামী গৰীব কল্যাণকামী যি কামবিলাক সুন্দৰকৈ চলিছে ৰাইজে আজি লাভান্বিত হৈছে খাতি খোৱা আদৰ মানৰ লাভ হৈছে আৰু ৰাইজে বুজি পাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ বাহিৰে কোনো বিকল্প নাই আজি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাহিৰে কোনো বিকল্প নাই গতিকে এই কথাবিলাক বুজি পায় যে অকল আমাৰ চহৰ অঞ্চলতে নহয় গাঁৱে ভূঞে চুবুৰীয়ে চাৰিওফালে মানে সকলোৱে আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ লগত সংগ দিছে আৰু ব্যাপক উৎসাহ আমি ৰাইজৰ মাজত দেখিবলৈ পাইছোঁ আৰু আমি ভাবিছোঁ যে চাৰি তাৰিখ ইয়াত মানে সাংঘাটিক ধৰণৰ এক বিশাল জনসমাৱেশৰ ইয়াত মানে ইয়াত হ'ব এইটো ইতিমধ্যে আমি নিশ্চিত হৈছোঁ আৰু তাতকৈ ডাঙৰ কথা যে অহা এক তাৰিখ আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ মাননীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আহি আছে আমাৰ বঙাইগাঁও পৌৰসভা এলেকাৰ ভিতৰত তেওঁ দহ হাজাৰ দহ হাজাৰ আমাৰ কৰ্মী সমৰ্থকক লৈ পেলাই পদযাত্ৰা কৰিব জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই গতিকে আমাৰ অহা এক তাৰিখ আৰু চাৰি তাৰিখ এই দুয়োটা দিনেই আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ দিন কিয়নো আমাৰ প্ৰিয় নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু জয়ন্ত মল্ল বৰুৱা আমাৰ দুজন প্ৰিয় নেতা বঙাইগাঁৱত আহি উপস্থিত হ'ব গতিকে নিশ্চিতভাৱে সকলোৱে ইয়াত উৎসাহিত হৈ আছে নিশ্চিতভাৱে উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু জিলা প্ৰভাৰী বঙাইগাঁও জিলা জিলা প্ৰভাৰীয়ে কথাখিনি ব্যক্ত কৰিছে আৰু যিহেতু মুখ্যমন্ত্ৰী আহিব তাক লৈ পেলাই প্ৰস্তুতি আমি দেখুৱাই গৈছোঁ আৰু এই ধৰণে এক প্ৰকাৰ আমি যদি ক'বলৈ যাওঁ তেতিয়াহ'লে এটা উথপথপ পৰিৱেশৰ সৃষ্টি হৈছে নিৰ্বাচনী যি ধামখমীয়াৰ মাজত এক প্ৰকাৰ বিলীন হৈ গৈছে বঙাইগাঁও ইয়াতে বিজেপি আৰু অগপৰ কৰ্মীসকল প্ৰস্তুতি সভা চলি আছে আৰু ইয়াৰ পৰিৱেশ আমি দেখুৱাই গৈছোঁ এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত